নমস্কার সকলোকে আশা করো আপনালোক সকলো ভালে আছে আর মই এটো আশা কৰিছো যে আপনালোকে মোৰ আগৰ দুটা ভিডিও চাইছে কেলিম্পংৰ ব্লগ দুটা আর যদি আপনালোকে সোৱা নাই মোৰ চেনেলত গৈ চাই লব আই এম শ্বৰ ইউ গনা লাভ ইট সো আজি মই যাব ওলাইছো এখন মেখেলা চাদৰৰ বুটিক যত আপনালোকে হোৱালকুচিৰ দামত প্ৰিমিয়াম কোৱালিটিৰ মেখেলা চাদৰ পোৱা যাব সো মই ইয়াতে বেছি নকওঁ বেছি পলম নকৰাকৈ আমি এতিয়া যাওঁ জাৰবেৰা দ্য পাৰ্পল প্ৰিন্সেছ গতিকে এয়া আমি সোমালো জারবেরাত আৰু এতিয়া প্ৰথমতে কাপোৰ চোৱাৰ আগতে আমি খুঁধি লওঁ ইয়াতে কিমান ৰেঞ্জৰ পৰা কিমান ৰেঞ্জৰ লৈকে কাপোৰ পায় আমাৰ ইয়াতে 1000 ৰ পৰা ষ্টাৰ্টিং পায় আৰু মুগা ললে অলপ এক্সপেন্সিভ হয় 40 বা 45000 ৰ লৈকে ফার্স্টতে কম ৰেঞ্জৰ পৰা ষ্টাৰ্ট কৰিম গতিকে এবোৰ কিমান হৰ পৰা আছে 900 ৰ পৰা ষ্টাৰ্ট 1300 ৰেঞ্জত এইযোৰ কমফৰ্টেবল ইকাত ডিজাইনৰ মেখেলা চাদৰ এয়া আমি অলপমান তাৰ ওপৰৰ ৰেঞ্জত আহিছো এইযোৰ কি কাপোৰ হয় এইবোৰ এচি কটনে অকণমান হেভি গেৰো ডিজাইনত গেৰো ডিজাইনত খুব সুন্দৰ দুযোৰ ব্ৰাইট এচি কটনৰ কাপোৰ ইয়াৰ ৰেঞ্জটো কিমান কৈছিল এইবোৰ 2000 হয় এইযোৰ আপোনালোকে দেখিব পাইছে খুব ব্ৰাইট এযোৰ কাপোৰ আৰু বহুত কমফৰ্টেবল লাইট ৱেইট ধুনীয়া লেভেণ্ডাৰ কালাৰত এইযোৰ ডুপ্লিকেট ঘিচা আৰু এযোৰ আছে আপোনাৰ কফি কালাৰত এইকেইযোৰ ৰেঞ্জ কিমান হয় এইবোৰ 2200 একেবাৰে চামাৰ ফ্ৰেণ্ডলি আৰু এইবোৰ লাইট মিনি 3000ৰ লাইট মিনি আছে ধুনীয়া লাগিছে সেইটো ৰেঞ্জত আৰু এযোৰ কাপোৰ ব্লুতে ব্লু ফুল লগা বিৰাট ধুনীয়া দেখিলেই আৰামদায়ক যেন লগা গৈছে এইযোৰ কাপোৰ আৰু এইফালে এযোৰ বিৰাট ধুনীয়া এযোৰ কাপোৰ বটল গ্ৰীণৰ ইয়াৰ ব্লাউজ পিচটো এনেকৈ কাম কৰা আছে বিৰাট ধুনীয়া এটা হেভি ব্লাউজ পিচ আছে চাইড পাৰি আছে এযোৰ ৰেঞ্জটো 3000 এযোৰ মই গাত লৈ চাইছো আপোনালোকে দেখা পাইছে বিৰাট কমফৰ্টেবল আৰু লাইট ৱেইট হয় কাপোৰযোৰ ডেইলি ইউজৰ কাৰণে পাৰফেক্ট আৰু কালাৰটো বিৰাট মৰম লগা এইযোৰ আপোনালোকে দেখা পাইছে মাটি শালত বোৱা নুনি কাপোৰ এইবোৰৰ ৰেঞ্জ কিমান হয় 4400ত ধুনীয়া এযোৰ ৱাও এযোৰ আপোনালোকে দেখা পাইছে ইমান ধুনীয়া ব্ৰাইট ৰেডত এইযোৰ চাওক পিংকতে পিংক ফুল থকা নুনি আৰু বেলেগ আছে আকৌ নুনি এইবিলাক এনেকে বেলেগ বেলেগ কালাৰত বেলেগ বেলেগ ডিজাইন গতিকে ইয়াত দেখিব পাইছে বেলেগ বেলেগ ভেৰাইটি আৰু কালাৰত এইবিলাকৰ ৰেঞ্জবোৰ একেই নেকি একেই হয় 4200 3800 800 এইবোৰ আপোনালোকে দেখা পাইছে আপোনালোকৰ যেনেকুৱা ধৰণৰ কালাৰত বিচাৰিছে ভেৰাইটিজ কালাৰত ইয়াতে পোৱা যাব এয়া আমি আহিছো টছৰ ছেকশ্যনলৈ এইবোৰ ৰেঞ্জ কেনেকে দিছে এইবোৰ ভিতৰত প্লেইন আৰু এইটো ব্ৰকেট ডিজাইন বুলি কয় 6200 এইবোৰ 7200 এইবোৰ এইযোৰ ব্ৰকেট ডিজাইনত 6200 এইবোৰ আৰু এইবোৰ 7200 7000 হয় তেনেকৈ অকণমান
এফিলে আৰু ষ্টকত আছে আপোনাৰ সিল্ক মাস্ক এইবোৰ ৰেঞ্জ একে নেকি এইটো অকণমান বেছি এইবোৰ এইযোৰ 10,800 এইযোৰ 12,000 এইযোৰ এযোৰ দেখা পাইছে টছত কপাৰ ট্ৰেডেডি কৰা কপাৰ গুণা এইযোৰ এযোৰ টছৰ কাপোৰ আপোনালোকে দেখিব পাইছে মৰুণ আৰু গোল্ডেন কাম কৰা আছে ইয়াতে গছবুটা ডিজাইনত এয়া আমি আহিছোঁ ডাই টছৰ ছেকশ্যনলৈ ধুনীয়া ধুনীয়া কালাৰ্ছত ডাই কৰা এইবোৰ এইবোৰ চিল্ক মাস্ক হয় ন এইবোৰ ৰেঞ্জ কেনেকৈ এইযোৰ আপোনালোকে দেখা পাইছে চেল্ফ বৰ্ডাৰ এযোৰ ধুনীয়া স্পিট এৰি সূতা ন এৰি সূতা আৰু কপাৰ গুণা ধুনীয়া লাগিছে এইটো এৰি সূতাত কৰা এইযোৰ এযোৰ ডাই টছ মই ট্ৰাই কৰিছোঁ ইয়াতে গোল্ডেন আৰু চিলভাৰ কালাৰৰ গুণাৰ কাম কৰা আছে বহুত ব্ৰাইট আৰু এটা চুইট পিংক আমি এতিয়া আহিছোঁ পাটৰ কাপোৰৰ ছেকশ্যনলৈ ইয়াৰ মেইন ছেট হয় এইযোৰ বিয়াৰ মেইন ছেট এইখন ৰিহা এইখন মেখেলা ব্লাউজ পিচ আছে এইটো সুন্দৰ এই গোটেই যোৰতে গুণাৰে কাম কৰা আছে ময়ূৰ চৰাই ডিজাইন এইযোৰ এযোৰ দেখা পাইছে এযোৰ বিৰাট ধুনীয়া আৰু এযোৰ আছে হেভি ব্ৰাইট ধুনীয়া এইবোৰ ৰেঞ্জ কেনেকে আপোনালোকে ৰিহা কলে বনোৱাই গতিকে আপোনালোকে ইয়াতে আপোনালোকৰ মতে কাষ্টমাইজো কৰিব পাৰে কাপোৰ কিবা বেলেগ ৰঙৰ বিচাৰিলে বা বেলেগ ডিজাইনৰ বিচাৰিলে আপোনালোকে ইয়াতে অৰ্ডাৰ দিব পাৰে ইমান ধুনীয়া কাপোৰযোৰ মই গাত নলগাই নোৱাৰিলো পিংকত পিংক গুণা আৰু চিলভাৰ গুণা কাম কৰা এইবোৰ চব চিল্ক মাৰ্কৰ সুন্দৰ লাগিছে এইযোৰ মেখেলাখন পাটৰ ব্লাউজটো পাটৰ চাদৰখন কেঁচা পাট আৰু মেখেলাৰ লগতে ব্লাউজ পিচটোও আছে এইযোৰ ৰেঞ্জ কিমান 12,000 আৰু ভেৰাইটি পাটৰ কাপোৰত ৱাও ধুনীয়া লাগিছে সেইটো বিৰাট ধুনীয়া লাগিছে প্ৰাইচটো কিমান হয় ইয়াৰে 9,500 এযোৰ ধুনীয়া ৰিজনেবল প্ৰাইচত এযোৰ ধুনীয়া কাপোৰ এযোৰ চাওক পিংক ব্লাউজ পাৰিটো পিংকত বিৰাট ধুনীয়া লাগিছে এইযোৰ কাপোৰ গৰ্জিয়াছ ধুনীয়া ৰোজ গোল্ডত ইয়াতে আছে কপাৰ আৰু হোৱাইট গুণা ধুনীয়া এযোৰ কাপোৰ আপোনালোকে দিনত বা ৰাতি যেনেকুৱা অকেজনত হ'লেও পিন্ধিবলৈ পাৰফেক্ট হ'ব ধুনীয়া লাগিছে পিয়'ৰ মুগাত ব্লু দুটা বেলেগ বেলেগ শ্বেডছৰ ব্লু সূতাৰে কাম কৰা এইবোৰ 42,000 বিৰাট ধুনীয়া লাগিছে
মাল্টি কালারত সাউটা গসপুটা ডিজাইনৰ মুগা কাপোৰ ক্লাসিক মুগা এজোৰ কাপোৰ ইয়াতে ৰঙা আৰু গুণাৰে কাম কৰা আছে গোল্ডেন গুণা এইটো সূতা হয় অৰিজিনেল হয় এইটো সিল্ক মার্ক আছে এজোৰ কিছা মই গাত লগাই চাইছো এণ্ড গাইজ আই মাষ্ট টেল ইউ এজোৰ বহুত কমফৰ্টেবল হয় এয়া এইটো ছেকশ্যনত দেখা পাইছে অসমীয়া জুৱেলাৰী ইয়াত এভেইলেবল গতিকে ইয়াতে ইমান ধুনীয়া কালেকশ্যন দেখি মই ৰখিব নোৱাৰিলোঁ আৰু মই দুযোৰ কাপোৰ ইয়াতে কিনি ললোঁ আৰু এতিয়া মই বিদায় দিব লৈছোঁ এওঁলোকৰ কালেকশ্যন বিৰাটেই সুন্দৰ লাগিলে আৰু আপোনালোকে যদি কিবা ধৰণৰ ডাউটছ আছে বা কুৱেশ্যনছ এনি কুৱেৰিজ আপোনালোকে ডেছক্ৰিপশ্যন বক্সত দিয়া নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰে আৰু মই ইয়াৰ ইনষ্টাগ্ৰাম পেজটো ইয়াতে মেনশ্যন কৰি দিম আপোনালোকে তাতো ইয়াৰ কালেকশ্যনছ চাব পাৰে বাই বাই থেংক ইউ